নমস্কার, দিনটোৰ শিৰোনামালৈ স্বাগতম। ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমটো খবৰ, নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত সোমবাৰে পুনৰ প্ৰতিবাদ সাব্যস্ত কৰিলে আছুৱে। মহানগৰীৰ লতাশিল খেলপথাৰত আছুৰ প্ৰতিবাদত অংশ ললে নাগৰিক সমাজেও। বিতৰ্কিত আইন কোনোপধ্যে মানি নোলোৱাৰ হুংকাৰ দিয়ে প্ৰতিবাদত অংশগ্ৰহণ কৰিলে সৰ্বস্তৰৰ লোকে। মহানগৰীৰ লতাশিলত নাগৰিকৰ প্ৰতিবাদ। নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত নাগৰিক সমাজৰ। সদৌ অসম ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠীয় সংগঠনৰ আহ্বান মৰ্মে লতাশিল খেলপথাৰত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে নাগৰিক সমাজে। পোনপ্ৰথমে নাগৰিকত্ব আইনৰ বিৰোধিতা কৰি মই 2018ৰ 21 দিনা প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীক, তেতিয়া ৰাজনাথ সিং আছিল, তেওঁলোকক মোৰ নিজাববীয়াকৈ পকেটৰ ধন খৰচ কৰি মই মেমৰেণ্ডাম বা ৰিপ্ৰেজেণ্টেশ্যন দিছিলোঁ আৰু তাৰ লগত ৰিচিপ্ট আছে, কিন্তু আজি পৰ্যন্ত মই তেওঁলোকৰ পৰা কোনো উত্তৰ নাপালোঁ। যিকোনো উপায় হ'লেও এখন বাতিল কৰিবই লাগিব, আমি তেজ দি হ'লেও এখন বাতিল কৰাটো আমাৰ উচিত। জাতিধ্বংসীয় আইন এখন আমি নামানো, কা আমি কেতিয়াও নামানো, মানিব নোৱাৰোঁ। এই জাতিধ্বংসীয় আইনখন আমি কেতিয়াও নামানো, কা আমি কেতিয়াও নামানো, নামানো, নামানো। দেৱালৰ লিখন পঢ়িবলৈ শিকিব লাগে। এই আইনখন সংবিধান বিৰোধী আৰু অসম চুক্তিৰ পৰিপন্থী। এইখন আইনে আমাৰ অসমীয়া ভাষা সংস্কৃতি জাতিসত্তাৰে ধ্বংস কৰি দিব। গতিকে আমি আমাৰ জ্যেষ্ঠ নাগৰিকৰ পৰা আমি আহ্বান জনাইছোঁ অসম চৰকাৰক, কেন্দ্ৰীয় চৰকাৰক, শীঘ্ৰেই যাতে এই আইনখন বাতিল কৰে। নাগৰিক সমাজে সাব্যস্ত কৰা এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি চৰকাৰক সমালোচনাৰে থকা সৰকা কৰিলে বিশিষ্ট চিন্তাবিদ দেৱেন দত্তই। উচ্চতম ন্যায়ালয়ত বিচাৰাধীন বিষয় এটাক লৈ এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাক লৈ 16 বিশিষ্ট ব্যক্তিয়ে সোমবাৰে বাতৰি কাকতযোগে জনাইছিল এক বিশেষ নিবেদন। আৰু এই 16 ব্যক্তিয়ে জনোৱা এই নিবেদনক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আৰু সভাপতি দীপাংক কুমাৰ নাথে। ষোল্ল গৰাকী সন্মানীয় বিশিষ্ট নাগৰিকে এটা আবেদন দিছে। আবেদনটোত কৈছে যে যিহেতু কেছটো ন্যায়ালয়ত চলি আছে, আন্দোলনকাৰীসকলে দীঘলীয়া সংগ্ৰাম হ'ব বুলি কোৱাটো ৰহস্যপূৰ্ণ। আমিয়ে সন্মানীয় এই 16 বিশিষ্ট নাগৰিকৰ প্ৰতি সন্মান জনাই ক'ব খুজিছোঁ যে তেখেতসকলৰ আবেদনটো ৰহস্যপূৰ্ণ হৈছে আৰু তেখেতসকলে দীঘলীয়া সংগ্ৰামৰ কথা কৈছে। তেখেতসকলে মুখ্যমন্ত্ৰীক লগ পাওক, প্ৰধানমন্ত্ৰীক লগ পাওক, লগ পাই পেলাই কওক যে বাংলাদেশী ৰক্ষক চুক্তিক উলংঘা কৰা এই খিলঞ্জীয়া বিৰোধী, উত্তৰাঞ্চল বিৰোধী, সাম্প্ৰদায়িক অসাংবিধানিক আসন বাতিল হ'ব লাগে। সেই কথাটো মনাই দিব পাৰিলে আন্দোলনটো নোহোৱা হ'বই। সেই দায়িত্বটো পালন কৰিবলৈ তেখেতসকলক আমি আহ্বান জনাইছোঁ। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিশিষ্ট চিন্তাবিদ দেৱেন দত্তইও। এইটো চৰকাৰৰ পুৰণা কৌশল, কিন্তু মই ভাবোঁ যে চৰকাৰটো নিৰ্বুদ্ধিতা। চৰকাৰে বুজি পোৱা উচিত আছিলে এইটো কথা যে মানুহে বিশ্বাস নকৰে, কাৰণ এইটো এটা গতি, এইটো এইটো ইংৰাজীত কোৱা হয় ইটছ এন অ'ল্ড হেট, ইটছ এন অ'ল্ড হেট। এনেকুৱা কায়দা কিতিপ চৰকাৰে, বহুত চৰকাৰে আগে বহুবাৰ কৰিছে। এতিয়া কেবিনেট সভাপতি যিবিলাক সিদ্ধান্ত তেওঁলোকে জনাইছে, এই যিবিলাক দাবীৰ সন্দৰ্ভত এই এনেকুৱা ধৰণৰ সিদ্ধান্ত লৈ ৰাজহুৱা কৰিছে, এইবিলাক দাবীটো মানুহে বহু বছৰ ধৰি কৰি আছে। আজি তেওঁলোক শুই আছিলে নেকি? নাগৰিকত্ব আইনৰ বিৰোধিতা কৰি চৰকাৰৰ ৰোষত পৰি এতিয়া কাৰাবন্দী হৈ থকা কৃষক নেতা অখিল গগৈ সম্পৰ্কতো সদৌ অসম ছাত্ৰ সন্থাই ব্যক্ত কৰিছে প্ৰতিক্ৰিয়া। অখিল গগৈক গ্ৰেপ্তাৰ আমি গৰিহণা দিছোঁ। অখিল গগৈক যেতিয়া কোৰ্টলৈ লৈ আহিছে, হাতত পিছফালে হেণ্ডকাপ লগে ৰছীৰে বান্ধি লৈ আহিছে। তেখেতে কৈছে নিৰ্যাতন চলোৱা হৈছে। আমি এই কথাক আমি গৰিহণা দিছোঁ। তেখেতৰ ওপৰত চলোৱা নিৰ্যাতন বন্ধ হ'ব লাগিব আৰু এনেকৈ হেণ্ডকাপ লগাই ৰছীৰে অনা কামটো কেতিয়াও মানৱীয় কাম হ'ব নোৱাৰে। গতিকে তেখেতৰ ওপৰত চলোৱা নিৰ্যাতন বন্ধ কৰিব লাগিব, তেখেতক শীঘ্ৰে মুক্তি দিব লাগিব। মুঠৰ ওপৰত এতিয়া নাগৰিকত্ব আইনৰ বিৰোধিতাৰে সমগ্ৰ অসমজুৰি সাব্যস্ত হৈছে প্ৰতিবাদী কাৰ্যসূচী আৰু তাৰ মাজতে সোমবাৰে লতাশিল খেলপথাৰত একত্ৰিত হ'ল নাগৰিক সমাজ। কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সহযোগত গুঞ্জন কলিতাৰ ৰিপৰ্ট, নিউজ 18।
অসম নর্থ ইস্ট রাজ্যজুড়ে চলিছে কার বিরুদ্ধে প্রতিবাদ ভিন্নজনে ব্যতিক্রমী পন্থারা সাব্যস্ত করলে প্রতিবাদ গোলাঘাটত যদি মহিলা বিয়া নামের সুরত বিরোধ করলে নাগরিকত্ব সংশোধনী আইনের আন কোনোবাই চুঙা চাউলের খোলাটো করলে কার বিরোধিতা কার বিরোধ করে বিয়া নাম রাজ্যজুড়ি চলিছে কার বিরোধিতার প্রতিবাদ বিভিন্নজনে ব্যতিক্রমী পন্থায় সাব্যস্ত করেছে প্রতিবাদ তথা জাতিক অপমান শুনিলে গোলাঘাটত এদল মহিলায় বিয়া নামের সুরত বিরোধ করলে নাগরিকত্ব সংশোধনী আইনের শিব মন্দিরত শরাই আগবায় মুখ্যমন্ত্রী বিত্তমন্ত্রীর সুমতি কামনার করলে প্রার্থনা মাটিমাহ থলিতে মহিলায় দিলে কা বিরোধী শ্লোগান পশ্চিম ধেমাজির লাখটকিয়া দলনি পথারর দৃশ্য এয়া মিলিজুলি কৃষক আত্মসহায়ক গোটর পুরুষ মহিলা ব্যস্ত মাহ তোলাত কামর লগতে এই সকল লোকর হুঙ্কার অসমর মাটি বিদেশী চরণিয়া পথার হবলৈ নিদিয়ে কৃষকে পরিবর্তন সরকার আনিবলৈ রাইজক আঘাত দিয়া আর রাইজক মানে তেজ বিষয়া একটা পরিবর্তন আনিছে পোহর ভেটুয় ধরা জারর নিশা সহা কৃষকর চোতালত চলিছে চুঙা চাউল খোৱাৰ পর্ব বিতর্কিত নাগরিকত্ব সংশোধনী আইনক লৈ চৌদিশে প্রতিবাদ অব্যাহত আছে পথারর পকা ধান পাকঘর এরি মহিলাসকল ওলাই আছে রাজপথলৈ কিন্তু তার মাজতো রক্ষা করেছে পরম্পরা দিয়কতো এতিয়া কৃষকর ঘরের চোতালত চুঙা চাউল খোৱা পর্ব তার মাজতো চর্চা চলিছে বিতর্কিত নাগরিকত্ব সংশোধনী আইনের জুইর কাষত বহি এশ বছরিয়া ককায়ু বিরোধিতা করলে কার রাইজে এটা বহুত হয়তো বুঝা নাই কিন্তু কা এনেকুৱা বস্তু ইয়াত হিন্দুস্তান পাকিস্তানের যেতিয়া বিভেদ হয় মানে ভাগ হয় তেতিয়াই আমার কিছুমান মানুষ মানে হিন্দুস্তান পাকিস্তান হওঁতে আমার হিন্দু মানুষ অন্য দেশত থাকি গৈছিল সেই মানুষবিলাক আনি এতিয়া আমাক আমার এই ভারতবর্ষত সংস্থাপিত করবলৈ বিচাৰিছে কিন্তু আমি সেইটো হেৰি কৰিছো প্ৰতিবাদ কৰিছো বঙাইগাঁও গীতে মাতে কা বিৰোধী প্ৰতিবাদ নৰ্থ বৈতামাৰীত কাৰ বিৰোধক স্থানীয় কেইবাটাও দল সংগঠনৰ উদ্যোগত আয়োজিত হয় প্ৰতিবাদী সভা ভাগ লৈ শ শ লোকে এই সভাত দেখা গ'ল গীতে মাতে কাৰ প্ৰতিবাদ কেবল অসমতে নহয় অরুণাচল প্রদেশের ইটানগরতো দেখা গল গীতে মাতে প্রতিবাদ ইটানগরের ক্যাপিটেল কমপ্লেক্স অসমীয়া সমাজে ইন্দিরা গান্ধী পার্কত সাব্যস্ত করলে প্রতিবাদ পরিবেশ নহল ইটোর পিছত সিটো প্রতিবাদী কি নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট দেশজুড়ি কেন্দ্রীয় সরকারের বিরুদ্ধে প্রতিবাদ অব্যাহত থাকার সময়তে ঝাড়খণ্ড বিধানসভা নির্বাচন মুখ ঠেকেচা খালে বিজেপি ঝাড়খণ্ড নির্বাচনী ফলাফলত ঝাড়খণ্ড মুক্তি মোর্চা কংগ্রেস মিত্রদলের জয়যাত্রা মহারাষ্ট্রের পিছত ঝাড়খণ্ডতো অবিভক্ত সরকার গঠনের পথ প্রশস্ত 81 আসন বিশিষ্ট ঝাড়খণ্ড বিধানসভা নির্বাচন 27 আসনতে সীমাবদ্ধ হল বিজেপি ঝাড়খণ্ড মুক্তি মোর্চা কংগ্রেস রাষ্ট্রীয় জনতা দল মিত্রজোট আগবাড়ি আছে 44 আসনত পরাস্ত বর্তমানের বিজেপি মুখ্যমন্ত্রী রঘুবর দাস লক্ষণীয়ভাবে 1995 চনের পূব জামশেদপুর সমষ্টির জয়লাভ করে আসছিল রঘুবর দাসে ঝাড়খণ্ডের ফলাফলে দিলে বর্ষটোত পঞ্চমখন রাজ্য বিজেপির পরাজয়ের বছরা
ইফালে ঝাড়খণ্ডত বিজেপিৰ পৰাজয় আনন্দৰ বতৰা আনিছে প্ৰদেশ কংগ্ৰেছলৈ। ঝাড়খণ্ড মুক্তি মৰ্চা, কংগ্ৰেছ আৰ জে ডি মিত্ৰজোঁটৰ চৰকাৰে গঠনৰ পথ প্ৰশস্ত হোৱাৰ বাতৰিয়ে উৎফুল্লিত কৰি তুলিছে প্ৰদেশ কংগ্ৰেছৰ নেতা কৰ্মীসকল। আৰু দেখুৱাইছোঁ আমি এই দৃশ্য, মিঠাই খুৱাই ইজনে সিজনক অভিনন্দন জ্ঞাপন কৰিছে। আৰু ৰাজীৱ ভৱনৰ সন্মুখৰ দৃশ্য, গুৱাহাটীৰ ৰাজীৱ ভৱনত আনন্দৰ বন্যা বোৱা দেখিবলৈ পোৱা গৈছে। আজি মহাজোঁটৰ যিটো ৰিজাল্ট আমি আশা কৰিছিলোঁ তেনেকুৱা ৰিজাল্ট এটা হ'ব বুলি, আৰু আমি যিধৰণে ইয়াত কাৰ আন্দোলনটো হৈ আছে সেই পৰিপ্ৰেক্ষিতত আমাৰ মনত আনন্দ লাগিলেও আজি আমি আনন্দ কৰিব পৰা নাই ভালকৈ। কাৰণ আমাৰ ৰাজ্যখনৰ ভাষা কলা সংস্কৃতি বিপদত আছে, কিন্তু তথাপি আমি এটা ৰাজনৈতিক দল হিচাপে আমি আনন্দিত যে আমাৰ দলৰ লগত যাৰ লগত আমি আছোঁ, আজি ঝাড়খণ্ডত আমি চৰকাৰ কৰিবলৈ গৈ আছোঁ। আৰু ভৱিষ্যতে যি ভাৰতীয় জনতা পাৰ্টীয়ে কংগ্ৰেছমুক্ত ভাৰতবৰ্ষৰ কথা কৈছিল, আমি কোনো ৰাজনৈতিক দল মুক্ত ভাৰতবৰ্ষ লাগে বুলি আমি ক'ব খোজা নাই, কিন্তু ক্ৰমাগতভাৱে ভাৰতীয় জনতা পাৰ্টী মুক্তহে দেশ হ'বলৈ গৈ আছে। ডুবাই ফেচবুক পষ্টে অশান্তি বিয়পাইছিল অসমত। আজি এক সংবাদমেল যোগে এই কথা প্ৰকাশ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ফেচবুক অপব্যৱহাৰকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলিও ঘোষণা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 206টা প্ৰৰোচনামূলক ফেচবুক পষ্ট চিনাক্ত কৰা হৈছে। ইফালে NRC প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ বাবে শীঘ্ৰে কেন্দ্ৰক আহ্বান জনাব ৰাজ্য চৰকাৰে। 9/2/2019 তাৰিখৰ পৰা আমি অসমত ছ'চিয়েল মিডিয়া এক্টিভিটিজখিনি আমি মনিটৰ কৰি আছিলোঁ, আৰু এই গোটেই ছ'চিয়েল মিডিয়া এক্টিভিটি যেতিয়া আমি মনিটৰ কৰিছিলোঁ, 206জন বা 206টা এনেকুৱা আমি ছ'চিয়েল মিডিয়া পোষ্ট আমি পাইছিলোঁ য'ত নেকি আমাৰ আইন শৃংখলা বেয়া হোৱা, উৰা বাতৰি, এই গোটেইখিনিৰ লগত এই 206টা পোষ্ট, 206জন ব্যক্তিয়ে কৰা 206টা পোষ্টৰ বিৰুদ্ধে আমি চৰকাৰে ব্যৱস্থা ল'বলগীয়া হৈছিলে। এই সংক্ৰান্তত আমি 28টা কেছ ৰুজু কৰিছোঁ ফৰ অফেন্সিভ এণ্ড প্ৰভোকেটিভ ছ'চিয়েল মিডিয়া পোষ্ট। ইয়াতে এই ছ'চিয়েল মিডিয়াবিলাক আন্দোলনৰ লগত কোনো সম্পৰ্ক নাই, এইবিলাক ইনচাইটিং, হেট্ৰেড, ভায়লেন্স, গণতান্ত্ৰিক আন্দোলনটোত যোনে যিমান ফেচবুক, ছ'চিয়েল মিডিয়া, টুইটাৰ পোষ্ট দিছে তাৰ লগত কোনো আমাৰ সম্পৰ্ক নাই, তাৰ বিপক্ষে কোনো কেছ ৰেজিষ্টাৰো কৰা হোৱা নাই। কিন্তু যিকেইটা প্ৰভোকেটিভ পোষ্ট আছিল য'ত সাম্প্ৰদায়িক সম্প্ৰীতি বিনষ্ট কৰিব পাৰে বা বিভিন্ন ধৰণৰ হিংসাত্মক কামৰ প্ৰতি ৰাইজক উচতনি যোগাব পাৰে বা একেবাৰে নিম্নমানৰ ৰুচিসম্পন্ন যিকেইটা ছ'চিয়েল মিডিয়া পোষ্ট আছিল, তেনেকুৱা আমি 206টা পোষ্ট আমি আইডেণ্টিফাই কৰিব পাৰিছিলোঁ, আৰু তাৰ বিপক্ষে 28টা কেছ আমি হাতত লৈছিলোঁ। এই 28টা কেছৰ বিপৰীতে 10জন ব্যক্তিক আমি গ্ৰেপ্তাৰ কৰিছিলোঁ। নাগৰিকতা সংশোধনী আইন আহিলে অসম চৰকাৰ কিয় সংবিধানৰ ৰক্ষণাবেক্ষণ দি ৰাখিব নোৱাৰিব অসমীয়া ভাষা? অসম চৰকাৰে অসমীয়া ভাষা চিৰকাল ৰাজ্যভাষা কৰি ৰখা সন্দৰ্ভত কৰা মন্তব্যৰ বিৰুদ্ধে চৰকাৰক ক্ষুৰধৰ সমালোচনা কৰে প্ৰাক্তন মন্ত্ৰী নীলমণি সেনডেকাই। এখন এনে এখন চৰকাৰ অসমত চলি আছে যিখনে কোনো আইনৰ ইতিহাস নাজানে, যিখনে সংবিধান নাজানে। অসম চৰকাৰে নাজানে আইনৰ ইতিহাস, নাজানে সংবিধান। সম্ভৱ নহয় অসমত অসমীয়া ভাষা চিৰকাললৈ ৰাজ্যভাষা কৰি ৰখা। অসম চৰকাৰে অসমীয়া ভাষা চিৰকাল ৰাজ্যভাষা কৰি ৰখা সন্দৰ্ভত কৰা মন্তব্যৰ বিৰুদ্ধে চৰকাৰক ক্ষুৰধাৰ সমালোচনা কৰে প্ৰাক্তন মন্ত্ৰী নীলমণি সেনডেকাই। প্ৰাক্তন মন্ত্ৰীজনৰ দাবী, ৰাজ্য চৰকাৰটো বাদেই সংবিধানেও ৰাজ্যভাষা হিচাপে স্বীকৃত কৰি ৰাখিব নোৱাৰে অসমীয়া ভাষা। ভাষাৰ ভিত্তিতে হৈছিল ৰাজ্যৰ পুনৰ গঠন, সেয়ে অসমীয়া ভাষীতকৈ অন্য ভাষীৰ সংখ্যা বৃদ্ধি হ'লে সলনি হ'ব পাৰে ৰাজ্য ভাষা। অসমীয়া ভাষা চিৰকাললৈ
অসমীয়া ভাষা হিচাপে স্বীকৃতি পাব, ৰাজ্যিক ভাষা হ'ব, সেইটো কেনেকৈ সম্ভৱ? অসমীয়া ভাষাক স্থায়ী ভাষা হিচাপে কৰিব এই কথাটো কৰিব পাৰিব কোনোবাই? সেইটো শুদ্ধ কথা নহয়। জনসংখ্যা তেওঁলোকৰ বঙালী মানুহৰ যদি জনসংখ্যা বৃদ্ধি হয়, স্বাভাৱিকভাৱে এদিন অসমৰ অসমীয়া ভাষাৰ ঠাইত বঙালী ভাষা প্ৰৱৰ্তন হ'ব। কোনো স্থায়ী কৰিব নোৱাৰে, সংবিধানো স্থায়ী কৰিব নোৱাৰে। চৰকাৰে সকলো বিদ্যালয়তে অসমীয়া ভাষা বাধ্যতামূলক কৰা সন্দৰ্ভতো কৰিলে বিৰূপ মন্তব্য। চৰকাৰৰ এই সিদ্ধান্তই ভংগ কৰিব অন্য ভাষিক লোকৰ সাংবিধানিক অধিকাৰ। সকলো স্কুলতে কলেজতে অসমীয়া ভাষা হ'ব। এটা কথা আছে, লিংগুইষ্টিক মাইনৰিটিৰ যিটো অধিকাৰ, সাংবিধানিক অধিকাৰ, সেই অধিকাৰ তেওঁলোকে কেনেকৈ সংবিধান সংশোধন নকৰাকৈ বা সংবিধান কৰাৰ লিংগুইষ্টিক মাইনৰিটিৰ ৰাইটটো তেওঁলোকে কেনেকৈ কাৰ্টেল কৰিব গভৰ্ণমেণ্টে? ব্ৰহ্মপুত্ৰ ভলিত যিবিলাক বঙালী স্কুল আছে সেইবিলাক গুচাই দিয়ে, অসমীয়া ভাষা কেনেকৈ কৰিব? এইটো কনষ্টিটিউচনেল ৰাইট। চাৰি অবৈধনিক বন সুৰক্ষা কৰ্মীৰ দুৰ্দিন। চৌবিশ বছৰে বিনা বেতনে কৰ্মৰত চাৰিগৰাকী মাষ্টৰৰ কৰ্মচাৰী। নব্বৈ দশকৰ শোচনীয় অৱস্থাৰ আলোকঝাৰি পাহাৰ এতিয়া চাৰি কৰ্মীৰ প্ৰচেষ্টাত সেউজীয়া হৈ পৰিছে। কিন্তু এওঁলোকলৈ কিয় সুদিন নাই নমা? আমাৰ এক বিশেষ প্ৰতিবেদন। চৌবিশ বছৰে বিনা বেতনে সেৱা আগবঢ়াই আহিছে আলোকচাৰী পাহাৰত কৰ্মৰত চাৰিগৰাকী মাষ্টাৰোল কৰ্মচাৰীয়ে। সুৱল চন্দ্ৰ ৰায়, মাতোৱাল ৰায়, জহিৰুল ইছলাম আৰু আব্দুল আলিম শ্বেখ, এইকেইজন ব্যক্তিৰ চেষ্টাতেই ঠন ধৰি উঠিছে ধুবুৰী জিলাৰ একমাত্ৰ পাহাৰ আলোকচাৰী পাহাৰ। বিগত নব্বৈ দশকত আলোকচাৰী পাহাৰখন একেবাৰে টকলা হৈ পৰিছিল। সেই সময়ত বন সুৰক্ষা সমিতিৰ আলোকচাৰী শাখাৰ প্ৰচেষ্টাত পাহাৰখনত ৰোপণ কৰা হয় গছ গছনি। জিলা বন বিষয়াৰ জ্ঞাতহাৰে চাৰিজন শিক্ষিত যুৱকক পাহাৰখনৰ গছ গছনি চোৱা চিতাৰ দায়িত্ব অৰ্পণ কৰা হয়। পাহাৰখন ঠন ধৰি উঠাৰ পিছত আলোকচাৰীত বন বিভাগে এটা বিট অফিচ স্থাপন কৰে। এই বিট অফিচত এগৰাকী বন বিষয়া আৰু দুজন ফিক্স পে কৰ্মচাৰী নিয়োগ কৰে। যদিও আজিও পেটত গামোচা বান্ধি চাকৰি নিয়মীয়াকৰণৰ আশাতেই বন্দী হৈ ৰ'ল আলোকচাৰী পাহাৰ সেউজীয়া কৰাৰ চেষ্টাত দেহেকে হেনমা এই চাৰি ব্যক্তি। আজি বিশ বছৰৰ পৰা আমি ইয়াত কাম কৰি আছোঁ, কিন্তু এনেকুৱা এটা পৰিস্থিতি হৈছে যে আমি ল'ৰা ছোৱালীক দেখা পঢ়ি শিক্ষাৰ ধাউতি দিব পৰা নাই, আমি ঘৰত সংসাৰ নচলে। তেখেতসকলৰ পেটত গামোচা বান্ধি কাম কৰি আছে আৰু এই বনখনক তেওঁলোকে সুৰক্ষা দি আছে, চৰকাৰে বুজি নাপায় তেখেতসকলৰ ভাষা। এতিয়া বয়স ভাটি দিছে, এই চাৰিগৰাকী ব্যক্তিয়েও ভাবিবলৈ বাধ্য হৈছে ইহজীৱনত হয়তো নিয়মীয়াকৰণ নহ'ব বন বিভাগৰ চাকৰি। ব্যক্তিকেইজনৰ চিন্তা কিদৰে মোকাবিলা কৰিব জীৱন সংগ্ৰামৰ সৈতে? তামাৰ হাতৰ পৰা শহীদুল হক, নিউজ 18 অসম নৰ্থ ইষ্ট। হাবি জংঘল নহয়, ফুলনি বাগিচাৰ প্ৰতিহে আকৰ্ষিত কাজিৰঙাৰ গড়। গেলেকীৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা নাৰ্চাৰীত দৈনিক বিচৰণ কৰে কাজিৰঙাৰ এটা গড়ে। গড়টোৱে আহি লণ্ডভণ্ড কৰি থৈ যায় নাৰ্চাৰীখন। ৰাষ্ট্ৰীয় উদ্যানত নহয়, এইবাৰ কাজিৰঙা নাৰ্চাৰীত বিশ্ববিখ্যাত এশিঙীয়া গড়। অৰণ্যৰ পৰা ওলাই আহি প্ৰায়ে কাজিৰঙাৰ গেলেকীত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা কাজিৰঙা নাৰ্চাৰীত বিচৰণ কৰি ফুৰে এই গড়টোৱে। গড়টো তথা মানুহৰ নিৰাপত্তাৰ বাবে পিছে বন বিভাগে বিশেষ গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ উত্থাপিত হৈছে। উল্লেখযোগ্য যে বিগত তিনি চাৰি দিন প্ৰতিনিশাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা গড়ে জেওৰা ভাঙি কাজিৰঙা নাৰ্চাৰীত সোমাই নাৰ্চাৰীখনৰ খেতি বাতি লণ্ডভণ্ড কৰি আহিছে। আনহাতে গড়টোৰ বিচৰণৰ বাবে নিশা নাৰ্চাৰীৰ মানুহৰ লগতে কাষৰীয়া মানুহবোৰৰ বাবেও হৈ পৰিছে এতিয়া বিশেষ চিন্তাৰ কাৰণ। ইফালে কেৱল সেয়াই নহয়, শীতৰ বতৰত ঘন কুঁৱলীৰ আস্থাদনৰ মাজত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে মুকলিকৈ গড়টো বিচৰণ কৰি ফুৰাৰ ফলত নিৰাপত্তাৰ দিশতো আহি পৰিছে এতিয়া বহুকেইটা কথা। এনে সময়তে কাজিৰঙা বন বিভাগক স্থানীয় ৰাইজে অৱগত কৰে, যদিও প্ৰথম অৱস্থাত বিভাগীয় লোকে বিশেষ গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় বাসিন্দাই। তিনি চাৰিদিনমান হ'ল বস্তুটো আহি থাকে, কণ্টিনিউ আহি থাকে গড়। তাৰপিছত আপোনাৰ আমাৰ জেৰুৱা চেৰুৱা ভাঙি কিনে ভিতৰত আহিছে, ফৰেষ্টক জনোৱা হৈছে, একচুৱেলি যোৱাকালি আহিছিলে ফৰেষ্টৰ,
আহি কিনে অকণমান গাইড চাইড কৰি কিনে থৈ গ'ল। তাৰপিছত আজি আহিব না নাই এইটো ক'ব নোৱাৰোঁ, কিন্তু আহিম বুলি কৈছে ইয়াতে। কিন্তু শেহতীয়া খবৰ অনুসৰি সম্প্ৰতি বনকৰ্মীয়ে গড়টো চোৱা চিতা কৰিবলৈ আৰম্ভ কৰিছে। কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদৰ মাজতে গোৱালপাৰাৰ বাদুংটোপা কলাকেন্দ্ৰত নাট মহোৎসৱ অনুষ্ঠিত হৈছে। সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত দুদিনীয়াকৈ অনুষ্ঠিত নাট মহোৎসৱত মঞ্চস্থ হৈছে 3খনকৈ নাট। প্ৰয়াত নাট্যকৰ্মী ফুকুৰাচাৰ্য ৰাভাই আৰম্ভ কৰা এই ব্যতিক্ৰমী নাট মহোৎসৱলৈ এইবেলিও সঁহাৰি জনাইছে বহু নাট্যপ্ৰেমী। শালগছৰ তলৰ নাটক এইবাৰ সুকলমে অনুষ্ঠিত হ'ল বিশিষ্ট নাট্যকৰ্মী প্ৰয়াত শুক্ৰাচাৰ্য ৰাভাই প্ৰাণ প্ৰতিষ্ঠা কৰা শালগছৰ তলৰ নাট সমাৰোহ। গোৱালপাৰা জিলাৰ ৰামপুৰৰ বাদুংডুপ্পা কলাকেন্দ্ৰই দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰে আন্ধাৰ্ট চাল্ট্ৰি 2019। প্ৰয়াত শুক্ৰাচাৰ্য ৰাভাৰ ধাৰা অব্যাহত ৰাখি তেওঁৰ পত্নী চিনা ৰাভা আৰু তেওঁৰ শিষ্যসকলে পূৰ্বৰ দৰে প্ৰাকৃতিক পৰিৱেশক প্ৰাধান্য দি অনুষ্ঠিত কৰিছে নাট সমাৰোহ। দুদিনীয়া নাট সমাৰোহ উপলক্ষে উদুলি মুদুলি হৈ পৰে বাদুংটোপ্পা কলাকেন্দ্ৰৰ বাকৰি। ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ অনুষ্ঠিতীয়াকৈ আয়োজন কৰা হয় এই নাট সমাৰোহৰ। শনিবাৰে দুখন নাট কুকুৰাজা আৰু চৰণ দাসুৰ মঞ্চস্থ কৰা হয়, আনহাতে দেওবাৰে মঞ্চস্থ কৰা হয় মিনাই নামৰ আন এখন নাট। অসমত বা উত্তৰ পূৰ্বাঞ্চলত এক নতুন ধৰণৰ নাটৰ সম্পৰীক্ষা যেতিয়া আৰম্ভ কৰিছিল এই ফেষ্টিভেল যে আণ্ডাৰ দা চাল্ট্ৰি থিয়েটাৰ ফেষ্টিভেল, এইটো এক ব্যতিক্ৰমী প্ৰয়াস আছিলে চুকাৰ মগজুৰ পৰা ওলাই অহা। আৰু সেই ফেষ্টিভেলে নাটকৰ জগতত পৃথিৱীত এটা নতুন পৰিচয় দিবলৈ সক্ষম হৈছিলে। নাটক কৰিবৰ কাৰণে যিকোনো পৰিৱেশত নাটক কৰিব পাৰি সেই চিন্তাটোৰ উন্মেষ ইয়াতে ঘটিছে। গতিকে ইয়াৰ পাছত মানুহে নদীৰ পাৰত পথাৰৰ মাজত বাঁহনীৰ তলত নাটক কৰিবলৈ আৰম্ভ কৰিছে, গতিকে নাটকৰ কাৰণে স্পেচৰ কোনো প্ৰব্লেম নহয় অসমত। গোৱালপাৰাৰ পৰা ৰিংকু দাস, নিউজ 18 অসম, নৰ্থ ইষ্ট। আজি বিধায়ক পদ্ম হাজৰিকাই এখন সংবাদমেল অনুষ্ঠিত কৰে। কংগ্ৰেছ নেতা নুৰুল হুদা কটাক্ষ কৰে এই সংবাদমেলখনত। পদ্ম হাজৰিকাই সংখ্যালঘু লোকক উচ্ছেদ কৰি সাম্ৰাজ্য পতাৰ অভিযোগ কৰিছিল নুৰুল হুদাই, আৰু তাৰ প্ৰত্যুত্তৰ দিয়ে পদ্ম হাজৰিকাই। এই প্ৰতিবেদন আগবঢ়াই বাতৰি প্ৰাপ্তি আলোচনা কৰিছোঁ। নমস্কাৰ। চতিয়াৰ উচ্ছেদক লৈ তুংগত বিতৰ্ক, নুৰুল হুদাক প্ৰত্যাহ্বান বিধায়ক পদ্ম হাজৰিকা। বিধায়ক নুৰুল হুদাই কৰিছে আদালত অৱমান। সোমবাৰে এক সংবাদমেলত এইদৰে খৰব হ'ল বিধায়ক পদ্ম হাজৰিকা। তেওঁলোকে ভুৱা নথি পত্ৰ দাখিল কৰিছে। হয়, চতিয়া সমষ্টিৰ অন্তৰ্গত 5টাকৈ চৰণত একাংশ লোকে 5,000 বিঘা ভূমি অবৈধভাৱে দখল কৰি থকাৰ পাছত যোৱা 5 ডিচেম্বৰত আদালতৰ নিৰ্দেশত এলেকাটোত চলিছিল প্ৰশাসনৰ উচ্ছেদ অভিযান। কিন্তু এই বিষয়টোক কেন্দ্ৰ কৰি ৰূপহীহাট সমষ্টিৰ বিধায়ক নুৰুল হুদাই উচ্ছেদিত লোকসকলৰ পক্ষত অৱস্থান কৰাত প্ৰশ্ন উত্থাপন কৰিছে চতিয়াৰ বিধায়কগৰাকীয়ে। আদালতৰ নিৰ্দেশ অৱমাননা কৰিবলৈ নুৰুল হুদা কোন বুলি প্ৰশ্ন উত্থাপন বিধায়ক পদ্ম হাজৰিকাৰ। নুৰুল হুদা ডাঙৰে জনা উচিত যে এই নিৰ্দেশ পদ্ম হাজৰিকাই দিয়া নাই, এই নিৰ্দেশ মহামান্য আদালতে দিছে। তেওঁ আদালত অৱমাননা কৰাৰ অধিকাৰ নুৰুল হুদাৰো নাই, মোৰো নাই। আদালতক আমি জনপ্ৰতিনিধি হিচাপে সকলোৱে সন্মান জনাব লাগিব। পদ্ম হাজৰিকাৰ স্পষ্ট অভিযোগ, আদালতত পঞ্চায়তৰ ভুৱা নথি দাখিল কৰা এই লোকসকল সন্দেহযুক্ত নাগৰিক, আৰু এওঁলোকৰ পক্ষত অৱস্থান কৰি নুৰুল হুদাই পাতনি মেলিছে আন এক বিতৰ্কৰ। গাঁও পঞ্চায়ত আৰু আঞ্চলিক পঞ্চায়তৰ ভুৱা নথি পত্ৰ ছপাই তেওঁলোকে আদালতত দাখিল কৰিছিল, এয়া তেওঁলোকৰ বৈধ নথি পত্ৰ। আৰু আদালতে গোটেই কথাটো পুংখানুপুংখৰূপে বিশ্লেষণ কৰি চাই ৰায় প্ৰদান কৰিছিল
যে যেহেতু তেওঁলোকে কোনো ধরনের বৈধ নথিপত্র দাখিল করিব নোৱাৰিল, তেওঁলোকে ভুয়া নথিপত্র দাখিল করেছে, সেই কারণে 30 নভেম্বরের ভিতর দুমাহর ভিতর তেওঁলোকক নিজে তারপর উঠি যাবলৈ ঘর দুয়ার ভাঙি লৈ যাবলৈ নির্দেশ দিছিলে। ইফালে পদ্ম হাজরিকার নেতৃত্বত সতীয়াত গঠন হওয়া কন্যকা NGO আর বহুমুখী কৃষিপামক লৈ প্রশ্ন উত্থাপন করা নুরুল হুদা বিধায়কগৰাকীৰ মুকলি সকিয়নি। মোৰ সমষ্টিৰ সরকারি মাটিত মই NGO খোলো, মই মহিলা সমিতিক দিও, কৃষকক দিও, দিয়ার কারণে মই প্রচেষ্টা হাতত লম, এটা মোৰ কথা। তাত নুরুল হুদার সার্টিফিকেট মই লোকলগা নাই। নুরুল হুদা মোৰ সমষ্টিৰ ভাগ্য নিয়ন্তা, অসমৰ ভাগ্য নিয়ন্তা নহয়। তেওঁৰ সমষ্টিৰ যদি মানুহ, তেওঁৰ সমষ্টিত খালি মাটি নাই নেকি? মোৰ সমষ্টিৰ চৰকাৰী মাটি বেদখল কৰিবলৈ দিবলৈ অধিকাৰ কোনে কত পালে? পদ্ম হাজৰিকাৰ মুকলি অভিযোগ। এই উচ্ছেদিত লোকসকলক লৈ নুরুল হুদাই ৰাজনীতি আৰম্ভ কৰিছে আৰু বিধায়ক নুরুল হুদাৰ উচতনিকে উচ্ছেদিত সন্দেহজনক নাগৰিকে পুনৰ ঘৰ সাজিছে জামুগুৰি হাতৰ 5টাকৈ চৰ। বিষয়টো সন্দৰ্ভত প্ৰশাসনক উচিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে চতিয়াৰ বিধায়কৰা। মই জিলা উপায়ুক্ত ডাঙৰীয়া দাবী জনাইছো যে উচ্ছেদিত লোকে ঘৰ বনাবলৈ সাহস কেনেকৈ কৰিছে তেওঁলোকে ব্যৱস্থা লওক আৰু অতি শীঘ্ৰে সেই অঞ্চলসমূহ পুনৰ উচ্ছেদ কৰাৰ ব্যৱস্থা জিলা প্ৰশাসনক ল'বলৈ মই দাবী জনাইছো আৰু উচ্ছেদিত লোকসকলক উচতোৱা যিসকল লোক আছে পুনৰ মাটি বেদখল কৰিবলৈ তেওঁলোকৰ ওপৰত আইনী ব্যৱস্থা ল'বৰ কাৰণে মই দাবী জনাইছো। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নাগৰিকত্ব সংশোধনী আইন কেনে হৈছে আন্দোলনৰ গতি প্ৰকৃতি, কিয় নিচ্ছুপ ৰাজ্যৰ বহুকেইটা জনগোষ্ঠী, বহুধা বিভক্ত সমাজে কৰিছে নেকি ক্ষতি, এক জটিল সন্ধিক্ষণত জাতি আৰু ইতিহাসৰ পুনৰাবৃত্তি। মোৰ সৈতে চাওক পৰ্যবেক্ষণ আজি নিশা 8 বজাত লাইভ। যন্ত্রপথ সম